মাচুং হয় এভৰি ওৱান অলৰেডি আমি দুহেজাৰ একৈছৰ স্পেচিয়েল ডেটৰ ইংলিছৰ বহুকেইটা কুৱেশ্যন ডিছকাছ কৰিছোঁ আপোনালোকে সেইবিলাকো চাব পাৰিব মেথছৰ কুৱেশ্যন ডিছকাছ কৰা হৈছে ইজিকে অপশ্যনবিলাক কেনেকৈ এলিমিনেশ্যন কৰিব ইংলিছত সেই সম্পৰ্কে ডিছকাছ কৰা হৈছে কুৱেশ্যনবিলাকৰ সৈতে দুহেজাৰ একৈছৰ স্পেচিয়েল ডেটৰ আজি ডিছকাছ কৰিম বাকীবিলাক কুৱেশ্যন ফাৰ্ষ্টৰ কুৱেশ্যনে চাওক যে হুইচ অব দ্য ফল' ইং ইজ কাৰেক্ট তলৰ কোনটো কাৰেক্ট হয় সেইটো আপোনালোকক ওলাব দিছে আপোনালোকে দিয়া আছে দ্য চিটি ৱাজ নেম্ড আগ্ৰা দ্য চিটি ৱাজ নেমড এজ আগ্ৰা দ্য চিটি নেমড আগ্ৰা এজ আৰু দ্য চিটি আগ্ৰা নেম আপোনালোকে চাব এইটো পেচিভ ভইচত আছে যে চিটিটোৰ নামটো আগ্ৰা নামাকৰণ কৰা হ'ল বাই বাই কিবা এটা আছে বাই দ্য গভাৰ্মেণ্ট সেনেকৈ কিবা এটা লাগি আছে পিছফালে চ' সেইটো আমাক নাইকি নাইকিয়া কৰি পিন্ধিছে চ' ইয়াত পেচিভ ভইচ বুলি গম পালে পেচিভ ভইচ বুলি গম পোৱাৰ লগে লগে ইয়াত অক্জুলিৰ ভাৱ থাকিবই অজ্জলিৰ ভাৱ থাকিবই চ' ইয়াত অজ্জলিভাৱ নাই এম ইজাৰ ৱা জোৰ একো নাই চ' এইটো কেন এইটো কেঞ্চেল ডাইৰেক্টলি অপশ্যন চি আৰু অপশ্যন ডিটো এলিমিনেশ্যন হ'ল হয় অপচন এ হ'ব নহ'লে অপশ্যন বি হ'ব আপোনালোকে কোনটো কাৰেক্ট ক'লে আপোনালোকে নিজে ক'ব অপশ্যন বি টো কাৰেক্ট হয় দ্য চিটি ৱাজ নেম এজ এজ আগ্ৰা বাই দ্য গভমেণ্ট বা বাই আমুক কিবা এটা আছে পিছফালে বেছি ভইচত আছে নেমটো এটা মেইন ভাৰ হিচাপে কাম কৰিছে গতিকে এজটো লাগি আছে লগত ক্লিয়াৰ আছে তাৰ নেক্সট কুৱেশ্যনটো চাওক যে কি আপোনালোকে কোনটো কাৰেক্ট হৈ চুজ কৰিব লাগে হি ইজ টু ক্লেভাৰ টু বি টেকেন ইন বায় ইউ হি ইজ ক্লেভাৰ টু বি টেকেন ইন বাই ইউ হি ইজ ছাম ক্লেভাৰ টু বি টেকেন ইন বাই ইউ হি ইজ চ' ক্লেভাৰ টু বি টেকেন ইন বায় ইউ আপোনালোকে টি ডাব্লিউ টু আৰু টি ইউ টু ইউজটো গম পায় চি ইজ টু উইক টু ৱাক এনেকুৱা ধৰণৰ বাক্যবিলাক কৰিছে গতিকে ফাৰ্ষ্ট অপচনটো হি ইজ টু ক্লেভাৰ টু বি টেকেন ইন সেইটো কাৰেক্ট হ'ব কাৰণ টি ডাব্লিউ টু আৰু টি অ' টু টু ইউজ হৈছে ক্লিয়াৰ আছে তাৰ নেক্সটটো চাওক যে হি কামছ টু চি মি অফ এণ্ড অন এতিয়া অফ এণ্ড অনটোৰ অৰ্থটো তলত কোনটো হয় এইটো ওলাব লাগে আপোনালোকে যদি অফ এণ্ড অফ এণ্ড অনৰ মিনিংটো চাই এইয়াৰ অসমীয়াৰ অৰ্থটো হ'ল যে মাজে সময় সি মোক চাবলৈ আহে মাজে সময় আৰু মাজে সময়ে তলত কোনটো বুজাইছে বিয়নে নুবুজায় ৰেগুলাৰলি নুবুজে ৰিয়েলটোৱে নুবুজায় গতিকে অপশ্যন চিটো কাৰেক্ট হ'ব আৰু যদিহে আপোনালোকে অফ এণ্ড অনটোৰ অৰ্থ নাজানে তাৰ ঠাইত আপোনালোকে অপশ্যনবিলাক বঢ়াই চাব সি কামছ টু চি মি মানে সি মোক চাবলৈ আহে সি মোক কেতিয়াও চাবলৈ আহে ৰিয়েলটোতো কেতিয়াও নহয় কাৰণ সি মোক চাবলৈ অহা মানে ৰিয়েলকৈ চাবলৈ আহিছে অলৰেডি মিনিং বুজাইছে বিয়নটো কেতিয়াও নহয় ৰেগুলাৰলি আৰু এট টাইমছৰ ভিতৰতে কিবা এটা হ'ব আপোনালোকে গম পায় কাৰণ এক্সট্ৰা চাব যে বিফৰ লং দ্য ফক ডিছ এপিয়াৰ এন উইথ ড্ৰাইভ ফাৰ্ডাৰ ইয়াত আপোনালোকৰ কোনটো অপশ্যন কাৰেক্ট হ'ব বিফ'ৰ লঙৰ যদি অৰ্থটো আপোনালোকে চাই তাৰ অৰ্থটো হ'ল চূণ কিন্তু যদিহে আপোনালোকৰ অৰ্থটো নাজানে তেতিয়া কি কৰিব এই বিফ'ৰ লংটো কাটি পিনি অপশ্যনবিলাক বঢ়াই চাওক দ্য ফক ডিচ এপিয়াৰ এণ্ড উইথ ড্ৰাভ ড্ৰ ফাৰ্ডাৰ ইয়াৰ অৰ্থটো কি হ'ল যে ফকটো ডিচএপিয়াৰ হৈ গ'ল যেতিয়া ফকটো ডিচ এপিয়াৰ হৈ গ'ল আমি আৰু ড্ৰাইভ কৰিলোঁ আমি ড্ৰাইভ কৰি পিনি আগবাঢ়ি গৈছিলোঁ যেতিয়া ফকটো ডিচ এপিয়াৰ হৈ গ'ল ফকটো কেতিয়া ডিচ এপিয়াৰ হৈ গ'ল ফকটো সোনকালে ডিচ এপিয়াৰ হ'ল আপোনালোকে নিজে বঢ়ালে গম পাব ৱেলটো নবহে উইডাউটটো নবহে যদি আপোনালোকে অপশ্যনবিলাকত বহাই চাই আপোনালোকে গম পাব সেইকাৰণে আপোনালোকে অপশ্যন এ টো কাৰেক্ট বুলি গম পাব পাৰিব যদিহে অৰ্থবিলাক নাজানে কেনেকৈ অপশ্যনবিলাক এলিমিনেশ্যন কৰিব সেইটো মই আপোনালোকক ক'ব বিচাৰিছোঁ যোনটো অৰ্থ ওলাব দিব তাৰ ঠাইত বাকী অপশ্যনবিলাক বঢ়াই চাব আপোনালোকে তাৰ নেক্সটটো আপোনালোকে নিজে কৰিবলৈ চাওক তাৰ নেক্সটটো চাওক যে অভাৰ এণ্ড এভভ অভাৰ এণ্ড এভভৰ অৰ্থটো ওলাব লাগে অভাৰ এণ্ড এভৱ ডিছ গেইন হি ৱান দ্য গুড উইল অফ দ্য পিপল ইয়াৰ অৰ্থটো যদি আপোনালোকে নাজানে ধৰিছোঁ আপোনালোকে নাজানে ইয়াৰ অৰ্থটো তো এই ইয়াৰ ঠাইত আপোনালোকে বাকীবিলাক বঢ়াবলৈ চাওক বঢ়াই বঢ়াই চাওক এবাৰ এবাৰ সকলোবিলাক অপশ্যনৰ পৰা বহাই চাওক এবাৰ আপ টু বঢ়াও চাওক আপ টু দিছ গেইন হি হি ৱান্তা গুড উইল অফ দ্য পিপুল ইন এডিশ্যন দিছ গেইন হি ৱান দ্য গুড উইল অফ দ্য পিপুল ইন টু দিছ গেইন হি ৱান দ্য গুড উইল অফ দ্য পিপুল চ' ডিট দিছ গেইন হি ৱান দ্য গুড উইল অফ দ্য পিপুল অৰ্থতে কি বুজাইছে বাক্যটোত বাক্যতে কি বুজাইছে সেইটো অসমীয়াত ট্ৰাঞ্চলেট কৰিবলৈ চেষ্টা কৰক যে ডিছ গেইন এইবিলাক পোৱাৰ উপৰি হি ৱান দ্য গুড উইল অফ দ্য পিপুল মানুহবিলাকৰ গুড উইলটো সি জিকিছিলে সেইটো কৈছে চ' দুটা বস্তু পজিটিভলি কৈছে গতিকে ইন এডিশ্যনটো আহিব অভাৰ এন এভৰ মিনিংটো আহিব ইন এডিশ্যন টু ইন এডিশ্যন টু দিছ গেইন হি ৱান দ্য গুড উইল অফ দ্য পিপুল কিবা এটা পোৱাৰ পিছত আৰু কিবা এটা পাইছে কিবা এটা সি অলৰেডি পাইছিলে তাৰপিছত আৰু কিবা এটা পাইছে গতিকে ইন এডিশ্যন টুটো কাৰেক্ট হ'ব যদিহে আপোনালোকে অপশ্যনবিলাক নাজানে অৰ্থবিলাক এবাৰ এবাৰ বহাই চাব অসমীয়া মিনিংটো চাব বাক্যটোৰ তাৰপিছত কোনটো কাৰেক্ট হ'ব আপোনালোকে নিজেই গম পাব বা অপশ্যনবিলাক এলিমিনেশ্যন কৰিব পাৰিব এটা এটাকে তাৰ নেক্সটটো চাওক যে দিছ ইজ দ্য ছেইম বুক ডেট আই গেভ ইউ দিছ আৰ দ্য ছেইম বুক এজ আই গেভ ইউ দিছ ৱাছ দ্য ছেইম বুক এজ আই গেভ ইউ দিছ ইজ দ্য বুক এজ আই গেভ ইউ কোনটো কাৰেক্ট হ'ব আপোনালোকে চাওক ফাৰ্ষ্টত আপোনালোকে যদি চাই আপোনালোকে গম পাব ছেকেণ্ডত আৰ আছে যিহেতু এখন বুকৰ কথা কৈছে গতিকে ইয়াত প্লুৰেল ফৰ্ম নাহে গতিকে অপশ্যন বিটো আপোনালোকে এলিমিনেশ্যন কৰিব পাৰিব ক্লিয়াৰ আছে তাৰ নেক্সট চি টোত ৱাজ আছে অৰ্থাৎ পাষ্টৰ কথা কৈছে ইয়াত অৰ্থটো চেণ্টেঞ্চটো কি কৈছে যে যেতিয়া বুকখন দেখিলে কৈছে যে এইখন সেইখন কিতাপ যিখন মই তোমাক দিছিলোঁ ছ' ইয়াত পাষ্টৰ কথা নাহে এইখন সেইখন কিতাপ মানে প্ৰেজেণ্টত বস্তুটো কৈ আছে চ' চিটো আপোনালোকে কেঞ্চেল কৰিব পাৰিব লগতে বুকখন নিৰ্দিষ্টকৈ কৈ দিছে গতিকে ইয়াত দা আৰ্টিকলটো ব্যৱহাৰ হ'ব দা ছেম থাকিব দা ছেইম বুক থাকিব গতিকে ইয়াত যিহেতু দা নাই গতিকে অপশ্যন চিটো কেনচেল বুলি আপোনালোকে ডাইৰেক্টলি ক'ব পাৰিব চ' অপশ্যন এ আৰু অপশ্যন ডি থাকিলে আপোনালোকৰ হাতত দিছ ইজ দ্য দিছ ইজ দ্য বুক দেট আই গেভ ইউ আৰু দিছ ইজ দ্য ছেম বুক এজ আই গেভ ইউ কোনটো কাৰেক্ট হ'ব আপোনালোকে কওক চ' ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ দিছ ইজ দ্য দিছ ইজ দ্য ছেম বুক ডেট আই গেভ ইউ ক্লিয়াৰ আছে কাৰণ কাৰণ দুটা বাক্য যেতিয়া সংযোগ কৰিছে সংযোগ কৰোঁতে এজটো এপ্ৰপ্ৰিয়েট নিচিনা লগা নাই ছ' অপচন এটো কাৰেক্ট হ'ব যে দিছ ইজ দ্য ছেম বুক ডেট আই গেভ ইউ তাৰ নেক্সটটো চাওক যে নাইডাৰ পাৰ্টি ইজ ৰেডি ফৰ এ কম্প্ৰমাইজ নাইডাৰ পাৰ্টিজ ইজ ৰেডি ফৰ এ কম্প্ৰমাইজ নাইডাৰ দা পাৰ্টি ইজ ৰেডি ফৰ এ কম্প্ৰমাইজ নাইডাৰ এ পাৰ্টি এ ৰেডি ফৰ এ কম্প্ৰমাইজ কোনটো কাৰেক্ট হ'ব আপোনালোকে চাওক অপশ্যনবিলাক এলিমিনেশ্যন কৰিবলৈ চেষ্টা কৰক যদিহে অপশ্যন বি টো চাই ইয়াত ইজ অজ্জলিভাৱ আছে চ' এতিয়া ছিংগুলাৰ নাম্বাৰ হ'ব লাগে কিন্তু ইয়াত প্লুৰেল নাম্বাৰ আছে গতিকে অপশ্যন বি টো কেনচেল ক্লিয়াৰ আছে আপোনালোকে ডিটো চাব পাৰে নাইডাৰ এ পাৰ্টি এ ৰেডি ডাইৰেক্টলি আছে ইয়াত কোনোবা এটা অক্জলি ভাৱ লাগিছিলে গতিকে নাই কাৰণ অপশ্যন ডি টো কেনচেল অপচন চিটো যদিহে আপোনালোকে নাইডাৰ দ্য পাৰ্টি ইজ ৰেডি ফৰ এ কম্প্ৰমাইজ দ্য আৰ্টিকল ইয়াত ব্যৱহাৰ নহয় চ' অপচন চি টো কেনচেল গতিকে অপশ্যন এটো কাৰেক্ট হ'ব যে নাইডাৰ পাৰ্টি ইজ ৰেডি ফৰ এ কম্প্ৰমাইজ নিশ্চয় বুজি পাইছে তাৰ নেক্সট কুৱেশ্যনটো চাওক আপোনালোকে আই এম চৰি এবাউট দ্য টিকেটছ আই এম চৰি টু দ্য টিকেটছ আই এম কোৱাইট চৰি এবাউট দ্য টিকেটছ আই এম চৰি দা টিকেট চ' যদিহে আপোনালোকে এইবিলাক চাই কোনটো কাৰেক্ট হ'ব আপোনালোকে ক'ব যে আই এম চৰি টু দ্য টিকেটছ ইয়াত টু কনজাংচন নালাগে চ' এইটো কেনচেল আই এম চৰি দ্য টিকেটছ ইয়াত ইয়াত কিবা এটা কনজেকশ্যনৰ প্ৰয়োজন হৈছিলে গতিকে এইটো কেনচেল আই এম চৰি এবাউট দ্য টিকেটছ আই এম চৰি আই এম কোৱাইট চৰি এবাউট দ্য টিকেটছ কোনটো কাৰেক্ট হ'ব কোৱাইটৰ অৰ্থটো কি হয় আপোনালোকে যদি চাই কোৱাইট মানে চাইলেণ্ট এটা বুজায় আৰু কোৱাইট মানে অলপমান বুজায় এই কোৱাইটৰ মিনিংটো গতিকে সি যিহেতু চৰি কৈছে কেতিয়াও অলপমান চৰি নকয় গতিকে অপশ্যন চিটো মোৰ মতে কেঞ্চেল গতিকে অপশ্যন এটো কাৰেক্ট হ'ব লাগে যদিহে ইয়াত এই কোৱাইটটো নাথাকিবি কিউ ইউ আই টি ই কোৱাইট থাকিলে হয় যোনটো কমপ্লিটলি বুজায় সম্পূৰ্ণ বুজায় ফুল্লি বুজায় তেতিয়া হয়তো চাগে কাৰেক্ট হল হয় আই এম কোৱাইট চৰি এবাউট দ্য টিকেটছ মানে মই কমপ্লিটলি চৰি মই কমপ্লিটলি চৰি ক্ষমা খুজিছোঁ গতিকে সেইটো কাৰেক্ট হল হয় যিহেতু ইয়াত এই কুৱাইটটো আছে গতিকে অপশ্যন এটো কাৰেক্ট হ'ব ক্লিয়াৰ আছে মেইন কথাটো হ'ল যে আপোনালোকে এক্সামত কেনেকৈ অপশ্যনবিলাক এলিমিনেশ্যন কৰিব অপশ্যনবিলাকৰ লগত কেনেকৈ ডিল কৰিব সেইটো ইম্পৰ্টেণ্ট হয় কাৰণ সকলো কুৱেশ্যনবিলাক জনাতো সম্ভৱ নহয় গতিকে আপোনালোকে একজামত অপশ্যনবিলাক এলিমিনেশ্যন ভালকৈ কৰিব যাতে আপোনালোকে ভালকৈ কৰিব পাৰে শুদ্ধকৈ কৰিব পাৰে নিয়াৰেষ্টটো কাৰেক্ট কৰিব পাৰে আশা কৰিছোঁ আপোনালোকে বুজি পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লক্ষ্যক ধন্যবাদ